ব্যস্ততাৰ মাজতে সময় উলিয়াই এসাজ খোৱাৰ আনন্দ ললে চিপাঝাৰ ডিজিটেল মিডিয়া ফৰামৰ সদস্যসকলে। দৈনন্দিন অন্তহীন ব্যস্ততাৰ মাজতো অকণমান সময় উলিয়াই চিপাঝাৰ ডিজিটেল মিডিয়া ফৰামৰ সংবাদকৰ্মীসকলে লগে ভাগে এসাজ খালে প্ৰকৃতিৰ মনোৰমস্থলী ননৈৰ বাকৰিত। ফৰামৰ জ্যেষ্ঠ কনিষ্ঠ সংবাদসেৱীসকলে নিজ গীত আনন্দ উল্লাসেৰে বিভিন্ন সুস্বাদু থলুৱা ব্যঞ্জনৰে আহাৰ গ্ৰহণ কৰে। চিপাঝাৰ মিডিয়া ফৰামৰ সভাপতি কণালী হাজৰিকাৰ সঞ্চালনা আৰু সম্পাদক জিতুমণি ভূঞা আদৰা অন্তৰংগ আলাপ অনুষ্ঠানত প্ৰতিজন সংবাদকৰ্মীয়ে নিজৰ অভিজ্ঞতা, কৰ্মৰাজি আৰু স্মৃতি বিষয়ে আলোকপাত কৰি অনুষ্ঠানটি অধিক প্ৰাণৱন্ত আৰু ৰসাল কৰি তোলে। সাংবাদিকসকলে যিহেতু গোটেই বছৰটোৱে এটা নিৰ্দিষ্ট সময় নাপায়, তেওঁলোকে বিভিন্ন ঘাট প্ৰতিঘাত ৰ'দ বৰষুণ সকলোতে দৌৰা দৌৰি কৰি বাতৰি সংগ্ৰহ কৰি ফুৰি থাকে, কিন্তু তেওঁলোকক এটা নিৰ্দিষ্ট সময় এটা লাগে। গতিকে এই সময়টো এদিন তেওঁলোকে ল'ব বিচাৰে, 1 জানুৱাৰীত বোলে 1 জানুৱাৰীত এটা নিৰ্দিষ্ট দিন, সেই দিনটোতো তেওঁলোকে মানে বাতৰি সংগ্ৰহৰ নামত থাকিব লাগে। মাঘৰ বিহুতে হওক, ঈদতে হওক, সকলো সময়তে তেওঁলোক বাতৰি সংগ্ৰহৰ কামত লাগিব থাকিব। আজি এই বছৰটোৰ তৃতীয় দিনটোত অৰ্থাৎ 3 তাৰিখে আমাৰ চিপাঝাৰ ডিজিটেল মিডিয়া ফৰামৰ প্ৰতিগৰাকী সাংবাদিকে একেলগে এসাজ মিলাপ্ৰীতিৰে খোৱাৰ চিন্তা কৰি আজি একত্ৰিত হৈছিল। এইখিনি মনোমোহা ঠাই, প্ৰাকৃতিকভাৱে এটা অতি সুন্দৰ ঠাই, ননৈ নদীৰ নতুনকৈ হোৱা ব্ৰিজৰ তলত এইখিনি ননৈ সাপ্তাহিক বজাৰ খোলা। এইখিনিত আচলতে আজি আমি এখন সভা কৰিলোঁ, ইয়াতে এখন আমাৰ যিটো কাৰ্যনিৰ্বাহক সভা, এই কাৰ্যনিৰ্বাহক সভা কৰি প্ৰীতিভোজন এটা কৰিলোঁ। এই প্ৰীতিভোজনত আমি অন্তৰংগ আলাপ অনুষ্ঠান কৰিলোঁ। যথেষ্টখিনি তেওঁলোকৰ নিজৰ নিজৰ কথা ক'লে, কেনেকৈ সাংবাদ জগতৰ লগত জড়িত হ'ল আৰু তেওঁলোকৰ ব্যক্তিগত জীৱনৰ বহুত কথা ক'লে। তেওঁলোকে যথেষ্ট আমোদজনক কথা ক'লে, ভাল লাগিল। সকলোৱে আমি লৈ গৈছোঁ, আমাৰ নৱজিত শৰ্মা আছে, জ্যেষ্ঠ সাংবাদিক দীপেন ডেকা আছে, আমাৰ পৰশমণি হাজৰিকা আছে, এই আটাইখিনিয়ে যিসকল জ্যেষ্ঠ কনিষ্ঠ সকলোৱে লগ লাগি আজি এসাজ খালোঁ, আচলতে বৰ তৃপ্তিৰে খালোঁ। নামখলাৰ পৰা সুদৰ্শন কলিতা, ৰিপৰ্ট নিউজ এক্সপ্ৰেছ, অসম।